ঘোষণা হল চলিত বর্ষ রাজ্যিক কৃতি শিক্ষকর বঁটা ১৩গৰাকী শিক্ষকলে চলিত বর্ষ রাজ্যিক কৃতি শিক্ষকর বঁটা ইয়াৰে ৮গৰাকী মাধ্যমিক পৰ্যায়ৰ ৫গৰাকী প্ৰাথমিক পৰ্যায়ৰ কৃতি শিক্ষক তালিকাত ডিব্ৰুগড় বিউটি লেখাৰ হৈকিয়াৰ নাম জৰহাটৰ মণি দত্ত প্ৰশান্ত কুমাৰ মহন্ত লক্ষীমপুৰৰ কল্পনা গগৈ তিনিচুকীয়াৰ মিনুৰাণী বৰা বিশ্বনাথৰ ৰিপুঞ্জয় বৰদলৈ কামৰূপৰ হীৰেণ কুমাৰ দাস শিৱসাগৰৰ হীৰেণ কুমাৰ নেওগ ধেমাজিৰ গকুল চুতীয়া কাছাৰৰ অতনু চৌধুৰী ডিব্ৰুগড়ৰ সংগীতা দেৱী শিৱসাগৰ লোহিত চেতিয়ালৈ কৃতি শিক্ষকৰ বঁটা ৫ ছেপ্টেম্বৰ সমগ্র দেশে উদযাপন করব শিক্ষক দিবস আর ডিব্রুগড়ত অনুষ্ঠিত হব শিক্ষক দিবসর রাজ্যিক কেন্দ্রীয় অনুষ্ঠান আর সেই দিনটোতে কেউ আটাইকেগুলিক প্রদান করা হব রাজ্যিক কৃতি শিক্ষকর বঁটা। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত।